আজিৰ পৰা ইণ্ডোনেছিয়াৰ জাকাৰ্টা আৰু পালিংবামত 15 দিন ধৰি চলিবলগীয়া এছিয়াৰ দেশবিলাকৰ মাজৰ শ্ৰেষ্ঠ আৰু বৃহত্তম ক্ৰীড়া প্ৰতিযোগিতা অষ্টাদশ এছিয়ান গেমছত ভাৰতৰ হৈ পদকৰ বাবে অসমৰ 6জনকৈ খেলুৱৈয়ে যুঁজ দিব। 40বিধ ক্ৰীড়াৰ মুঠ 462টা বিভিন্ন শিতানত হ'বলগীয়া গৌৰৱময় প্ৰতিযোগিতাখনত অসমৰ বাবে এইবাৰে সৰ্বাধিক সংখ্যক প্ৰতিযোগীয়ে ভাৰতক প্ৰতিনিধিত্ব কৰিছে। প্ৰতিযোগিতাখনত খেলিবৰ বাবে অসমৰ পৰা যোৱা প্ৰতিযোগীসকল হৈছে ক্ৰমে হিমা দাস মহিলাৰ 200 আৰু 400 মিটাৰ দৌৰ, শিৱ থাপা বক্সিঙৰ 60 কেজি শাখা, অস্মিতা চলিহা বেডমিণ্টন, ৰদালী বৰুৱা টাইকাণ্ডৰ 73 কেজি শাখা, প্ৰমীলা দৈমাৰী ধনুবিদ্যা, কবিতা দেৱী অসীযুদ্ধ বা তৰোৱাল খেল। এছিয়ান গেমছত ভাৰতক প্ৰতিনিধিত্ব কৰা খেলুৱৈসকলৰ ওপৰত এইবাৰ দৃষ্টি থাকিব সমগ্ৰ দেশৰে। বিশেষকৈ হিমাৰ ওপৰত এতিয়া দেশবাসীৰ মনোযোগ কেন্দ্ৰীভূত হোৱাৰ সম্ভাৱনা আছে, কাৰণ তেওঁক অলপতে ফিনলেণ্ডত অনুষ্ঠিত বিশ্ব জুনিয়ৰ এথলেটিক্স চেম্পিয়নশ্বিপত মহিলাৰ 400 মিটাৰ দৌৰত স্বৰ্ণ জয় কৰি দেশবাসীক গৌৰৱান্বিত কৰিছিল। আজিৰ পৰা হ'বলগীয়া এছিয়ান গেমছতো হিমা আছে দেশৰ হৈ পদক প্ৰত্যাশীসকলৰ ভিতৰত শীৰ্ষত। হিমাই 200 মিটাৰ আৰু 400 মিটাৰ দৌৰত ভাগ ল'ব। এইখিনিতে উল্লেখ কৰিব পাৰি যে এইবাৰ পৰীক্ষামূলকভাৱে এছিয়ান গেমছত প্ৰথমবাৰৰ বাবে ই স্পৰ্টছ অন্তৰ্ভুক্ত কৰিছে। এই শিতানত হ'ব ভিডিঅ' গেমছৰ প্ৰতিযোগিতা। অৱশ্যে নতুন শিতানটোত এইবাৰ অসমৰ কোনো খেলুৱৈ নাথাকিলেও পৰৱৰ্তী এছিয়ান গেমছত আমি আশা কৰিব পাৰোঁ।